Hello friends, মোৰ চেনেল আসাম টেক ইনফোলৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছো। আজি মই আপোনালোকক দেখুৱাম কেনেকৈ আমি DHS ত মুকলি হোৱা 59 টা গ্ৰেড 4 পোষ্টত অনলাইন এপ্লাই কৰিব পাৰো। ঠিক আছে। এই পোষ্টৰ এডভাৰটাইজমেন্টৰ ৰিগাৰ্ডিং মই আগতে এটা ভিডিও বনাইছো, আপোনালোকে যদি ভিডিওটো চোৱা নাই তেন্তে ভিডিওটো চাই ল'ব। আৰু যি মই দেখুৱাম কেনেকৈ আপোনালোকে অনলাইন স্টেপ বাই স্টেপ এপ্লাই কৰিব পাৰে। ঠিক আছে। সো তাৰ বাবে প্ৰথমতে যিকোনো এটা ব্ৰাউজাৰত টাইপ কৰি ল'ব assamtecinfo.in ৱেবসাইটটো খোলাৰ লগে লগে আপোনালোকে প্ৰথমতে এই পোষ্টটো পাই যাব। তাৰ পিছত ইয়াত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে নতুন এটা পেজ খোল খাব আৰু এইটো পেজতে গোটেইখিনি ডিটেইলছৰ লগতে আপোনালোকে অনলাইন এপ্লাই কৰা লিংকটোও পাই যাব। ঠিক আছে। সো তাৰ বাবে আপোনালোকে একদম তলত যাব। তলত যোৱাৰ লগে লগে অনলাইন এপ্লাই যিটো লিংক আছে সেইটো পাই যাব আৰু এই পোষ্টৰ যিটো লাষ্ট ডেট আছে সেইটো 14 নৱেম্বৰৰ পৰা 24 নৱেম্বৰলৈ বঢ়াই দিয়া হৈছে। ঠিক আছে। সো অনলাইন এপ্লাই যিটো লিংক আছে ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ লগে লগে অনলাইন এপ্লাই যিটো ৱেবসাইট আছে DHS ৰ সেই ৱেবসাইটটো খুল খাব আৰু ইয়াতে কিছুমান ইনষ্ট্ৰাকচন আছে। ইনষ্ট্ৰাকচনখিনি আপোনালোকে ভালকৈ পঢ়ি চাব। ওকে, ইয়াতে চাওক যিটো লাষ্ট ডেট দিয়া আছে, লাষ্ট ডেটটো হৈছে 24 নৱেম্বৰ 2018 মাজনিশালৈ আৰু তেতিয়ালৈকে আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব। আৰু আপোনালোকে যেতিয়া ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ বাবে যাব তেতিয়া আপোনালোকে যিখন ডমিচাইল চাৰ্টিফিকেট বা PRC সেইখন আপোনালোকে শ্ব' কৰিব লাগিব। সেইটো ইয়াত স্পষ্টভাৱে উল্লেখ আছে। ওকে, আৰু চাওক আপোনালোকৰ ভেলিড ইমেইল ID এটা লাগিব আৰু কেনেকৈ ইয়াত ষ্টেপ বাই ষ্টেপ আপোনালোকে এপ্লাই কৰিব পাৰে গোটেইখিনি ডিটেইলছ ইয়াত দিয়া আছে। আপোনালোকৰ পাছপোৰ্ট সাইজ ফটোৰ যিটো সাইজ হ'ব লাগিব সেইটো মেক্সিমাম 35 KB ভিতৰত হ'ব লাগিব আৰু যিটো সিগনেচাৰ আছে সিগনেচাৰৰ মেক্সিমাম সাইজটো হ'ব লাগিব 30 KB। ওকে, আৰু আপোনালোকে যিখিনি ডকুমেণ্টছ দিব সেই ডকুমেণ্টছখিনি সাইজ 200 KB ভিতৰত হ'ব লাগিব। 200 KB তকৈ বেছি হ'লে একচেপ্ট নকৰিব। আৰু ডকুমেণ্টছসমূহৰ হাইটটো হ'ব লাগিব 500 পৰা 800 পিক্সেলৰ ভিতৰত আৰু ওয়েটটো হ'ব লাগিব 400 পৰা 600 পিক্সেলৰ ভিতৰত। ঠিক আছে। আৰু যদি আপোনালোকৰ কিবা কোৱেৰি আছে তেতিয়াহ'লে ইয়াত এটা ফোন নম্বৰ আছে, এইটো অফিচ টাইমত আপোনালোকে কল কৰিব পাৰে যদি কিবা প্ৰব্লেম ফেচ কৰিছে অনলাইন সাবমিট কৰোঁতে। ঠিক আছে। সো তাৰ পিছত তলত এটা বাটন দেখা পাব নেক্সট, ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ লগে লগে নতুন এখন ফৰ্ম খুল খাব আৰু ইয়াতে আপোনালোকে গোটেইখিনি ডিটেইলছ ভৰাব লাগিব। ঠিক আছে। চাওক ইয়াতে আপোনালোকক সুধিছে নেম অফ দ্য পোষ্ট, কোনটো পোষ্টত আপোনালোকে এপ্লাই কৰিব। ইয়াত ক্লিক কৰাৰ লগে লগে আহি যাব নাইট চকীদাৰ ৱাৰ্ড বয় ৱাৰ্ড গাৰ্ল। ওকে, যিটো পোষ্টতে আপোনালোকে এপ্লাই কৰে সেইটো ইয়াত চিলেক্ট কৰিব। তাৰপিছত ইয়াতে আপোনাৰ নামৰ লগত আপোনালোকে কোনো ধৰণৰ মিষ্টাৰ মিছেছ ডক্টৰ বা মিছ কোনো ইউজ নকৰিব, কেৱল আপোনালোকৰ নামটোহে ইউজ কৰিব। ঠিক আছে। ফাদাৰ নেমতো তেনেকৈ কেৱল নামটো দিব, শ্ৰীমতী এইবিলাক একো ইউজ নকৰিব, মাদাৰ নেমত তেনেকৈ লিখি দিব। ঠিক আছে। তাৰপিছত চাওক পাৰ্মানেণ্ট এড্ৰেছ গাৰ্জেন্স নেম। ওকে, ইয়াতে আপোনালোকৰ গাৰ্জেন নেম লাগিব, আপোনালোকৰ ফাদাৰৰ নামটো দি দিব। তাৰপিছত আপোনালোকৰ যিটো এড্ৰেছ আছে এড্ৰেছটো ইয়াতে গোটেইখিনি যেনেকৈ সুধিছে সেনেকৈ আপোনালোকে ফিল আপ কৰি দিব। বহুত চিম্পল হয়। তাৰপিছত যদি আপোনালোকৰ পাৰ্মানেণ্ট এড্ৰেছ আৰু প্ৰেজেণ্ট এড্ৰেছ ছেম হয় তেতিয়াহ'লে ইয়াত এটা টিক কৰি দিব। টিক কৰি দিয়াৰ লগে লগে আপোনালোকে তলৰখিনি ফিল আপ কৰিব নালাগে, এইখিনি অট'মেটিক আহি যাব। ঠিক আছে। চ' এইখিনি হৈ গ'ল, বহুত চিম্পল হয়। আৰু ইয়াতে জেণ্ডাৰটো চিলেক্ট কৰি ল'ব, আপোনালোকৰ মেল ফিমেল ট্ৰেন্সজেণ্ডাৰ যিটো হয় চিলেক্ট কৰি ল'ব। তাৰপিছত সুধিছে আৰ ইউ ৰেচিডেণ্ট অফ আছাম, ইয়েছ হ'লে ইয়েছ, ন' হ'লে ন' দিব। তাৰপিছত চিলেক্ট কৰিব দিছে কেটেগৰী জেনেৰেল, OBC, MOBC, SC, ST প্লেন, ST হিলছ, এইখিনি যি আপোনাৰ কেটেগৰী হয় সেইটো চিলেক্ট কৰি ল'ব। আৰু তাৰপিছত চাওক আপলোড কাষ্ট চাৰ্টিফিকেট, আপোনালোকৰ যিখন কাষ্ট চাৰ্টিফিকেট আছে যিসকল অন্য কাষ্টৰ হয় যেনে জেনেৰেল কাষ্টৰ বাহিৰে বেলেগ কাষ্টৰ হয় তেতিয়াহ'লে আপোনালোকে কাষ্ট চাৰ্টিফিকেটখন আপলোড কৰিব লাগিব আৰু সেইখনৰ সাইজ হ'ব লাগিব 200 KBৰ ভিতৰত। ওকে, তাৰপিছত ইয়াতে ডেট অফ বাৰ্থটো চিলেক্ট কৰিব। তাৰপিছত ইয়াতে অট'মেটিক আহি যাব আপোনাৰ এজটো কিমান, 3 মাৰ্চ 2018 অনুসৰি। ওকে, তাৰপিছত নেক্সটত চাব আপোনালোকে বাৰ্থ চাৰ্টিফিকেট আপলোড কৰিব পাৰে, নাইবা HSLC এডমিট আপলোড কৰিব পাৰে, নাইবা HSLCৰ পাছ চাৰ্টিফিকেটখন আপলোড কৰিব পাৰে, নাইবা আধাৰ কাৰ্ড দিছে, নাইবা আপোনালোকে ড্ৰাইভিং লাইচেঞ্চ নাইবা ভোটাৰ ID আপোনালোকে ইয়াত আপলোড কৰিব পাৰে এজ প্ৰুফ হিচাপে। ওকে, তাৰপিছত প্লেচ অফ বাৰ্থ, আপোনালোকৰ জন্ম ক'ত হৈছিল সেইটো ইয়াত দি দিব। তাৰপিছত মোবাইল নম্বৰ দিব। তাৰপিছত যদি আপোনালোকৰ কিবা এক্সট্ৰা মোবাইল নম্বৰ আছে সেইটো ইয়াত দিব পাৰে। তাৰপিছত ইমেইল ID দিব, যদি আধাৰ কাৰ্ড নাম্বাৰ আছে তেতিয়াহ'লে আধাৰ কাৰ্ড নাম্বাৰটো আপোনালোকে ইয়াত দিব পাৰে। তাৰপিছত সুধিছে আৰ ইউ চিটিজেন অফ ইণ্ডিয়া, ইয়েছ দি দিব। তাৰপিছত ইফ ইয়েছ হাউ। ওকে, এইটো চিলেক্ট কৰিব বাই বাৰ্থ। আৰু তাৰপিছত সুধিছে আপুনি ফিজিকেলি হেণ্ডিকেপ কেণ্ডিডেট নেকি, যদি হয় ইয়েছ দিব, যদি নহয় ন' দিব। আৰু যদি ইয়েছ দিয়ে তেতিয়াহ'লে আপোনালোকে ফিজিকেল হেণ্ডিকেপৰ যিখন চাৰ্টিফিকেট আছে সেইখন আপোনালোকে ইয়াত আপলোড কৰিব লাগিব আৰু সেইখনৰ সাইজ আপোনালোকৰ 200 KB ভিতৰত হ'ব লাগিব, 200 KB তকৈ বেছি হ'লে একচেপ্ট নকৰিব। তাৰপিছত ইয়াত দিব লাগিব ৰিলিজন, হিন্দু, মুছলিম, শিখ, বৌদ্ধ যি হয় আপোনালোকে ৰিলিজনটো ইয়াত দি দিব লাগিব। তাৰপিছত এডুকেশ্যন কোৱালিফিকেশ্যনত চাওক আপোনালোকে লাষ্ট কি এক্সাম পাছ কৰিছে, যদি 8 পাছ কৰিছে তেতিয়াহ'লে 8 পাছ বুলি দিব, যদি মেট্ৰিক পাছ কৰিছে
মেট্ৰিক পাছ বুলিও দিব পাৰে ঠিক আছে সো আপোনালোকে চাওক ইয়াতে মেট্ৰিক পাছ বুলি দি দিব HSLC পাছ তাৰ পিছত আপোনালোকে কৰ পৰা পাছ কৰিছে সেই স্কুলখনৰ নাম আৰু এড্ৰেছটো দিব আৰু কিমান চনত পাছ কৰিছে সেইটো ইয়াতে এন্টাৰ কৰি দিব তাৰ পিছত চাওক আপোনালোকে যিখন ক্লাছ 8 পাছ যিখন সাৰ্টিফিকেট আছে সেইখন আপলোড কৰিব যদি আপোনালোকৰ লগত আছে আৰু যদি সেইখন লগত নাই তেতিয়া হলে আপোনালোকৰ HSLC বৰ্ডৰ যিখন পাছ সাৰ্টিফিকেট ওকে ক্লাছ 10 পাছ কৰোতে যিখন আপোনালোকে সাৰ্টিফিকেট পাইছিল স্কুলৰ ফালৰ পৰা বা বৰ্ডৰ ফালৰ পৰা সেইখন আপোনালোকে ইয়াত আপলোড কৰিব লাগিব আৰু সেইখনৰ যেটো সাইজ হ'ব 200 KB ভিতৰত হ'ব লাগিব 200 KB কৈ বেছি হলে একচেপ্ট নকৰিব ওকে তাৰ পিছত চাওক প্ৰেজেন্ট অকুপেশন যদি আপোনালোকে কিবা কাম কৰি আছে তেতিয়া হলে ইয়াত উল্লেখ কৰিব পাৰে প্ৰিভিয়াছ এপইন্টমেন্ট যদি আপোনালোকৰ কিবা আগতে কিবা এপইন্টমেন্ট হৈছিল কন্ট্ৰাক্ট বেচিছে হওক বা কিবা যিকিনো সেক্টৰতে হওক ইয়াতে এটো উল্লেখ কৰিব পাৰে তাৰ পিছত চাওক এমপ্লয়মেন্ট ৰেজিষ্ট্ৰেচন নম্বৰ আপোনালোকৰ এমপ্লয়মেন্ট ৰেজিষ্ট্ৰেচন নম্বৰ যেটো থাকে এমপ্লয়মেন্ট এক্সচেঞ্জ যিখন সাৰ্টিফিকেট থাকে সেই তাতে ৰেজিষ্ট্ৰেচন নম্বৰ থাকে সেইটো আপোনালোকে ইয়াত এন্টাৰ কৰিব লাগিব আৰু সেই নম্বৰটো এন্টাৰ কৰাৰ পিছত এমপ্লয়মেন্ট ৰেজিষ্ট্ৰেচনৰ যিখন সাৰ্টিফিকেট আছে সেইখন আপোনালোকে ইয়াত স্ক্যান কৰি আপলোড কৰিব লাগিব ওকে আৰু ইয়াতে চাওক ফ্যামিলি এনুৱেল ইনকাম এটো নেদিলো কোনো কথা নাই এটো ম্যান্ডেটৰি নহয় এই ফিল্ডটো সো এটো ব্ল্যাঙ্ক ৰাখিব পাৰে কোনো কথা নাই তাৰ পিছত ইয়াতে যে কিটা কোৱেশ্চন আছে এই গুটেই কিটা আপোনালোকে নো কৰি দিব আৰু তাৰ পিছত চাও গভৰ্ণমেন্ট সেক্টৰত যদি আপোনালোকৰ কিবা কাম কৰা এক্সপেৰিয়েন্স আছে যদি কিবা সাৰ্টিফিকেট আছে তেতিয়া হলে আপোনালোকে ইয়াত আপলোড কৰিব পাৰে কেৱল 200 KB ৰ ভিতৰত আপোনালোকে ফাইলটো এডজাস্ট কৰি ল'ব তাৰ পিছত ইয়াত আপলোড কৰি দিব ওকে সো হৈ গল এখিনি বহুত সিম্পল হয় তাৰ পিছত চাওক ইয়াতে আপোনালোকে যেটো পাসপোৰ্ট সাইজ ফটো আছে পাসপোৰ্ট সাইজ ফটোটো ইয়াত আপলোড কৰিব লাগিব পাসপোৰ্ট সাইজ ফটোৰ চাওক যেটো সাইজ হ'ব লাগিব 35 KB ভিতৰত হ'ব লাগিব আৰু হাইটটো চাওক হাইটটো আপোনালোকৰ 250 পিক্সেলৰ পৰা 320 পিক্সেল হ'ব লাগিব আৰু widthটো হ'ব লাগিব 150 পিক্সেলৰ পৰা 220 পিক্সেলৰ ভিতৰত ওকে ঠিক তেনেদৰে চাওক যেটো সিগনেচাৰ আছে সিগনেচাৰটো সাইজ ধৰি দিছে 30 KB ভিতৰত হ'ব লাগিব আৰু হাইটটো হ'ব লাগিব 100 পিক্সেলৰ পৰা 180 পিক্সেলৰ ভিতৰত আৰু widthটো হ'ব লাগিব 150 পিক্সেলৰ পৰা 220 পিক্সেলৰ ভিতৰত ঠিক আছে তাৰ পিছত আপোনালোকে ইয়াত এটা পাসপোৰ্ট সেট কৰিব লাগিব ওকে মিনিমাম 8 ক্যাৰেক্টাৰছৰ আৰু ম্যাক্সিমাম 12 ক্যাৰেক্টাৰছৰ ভিতৰত এটা পাসপোৰ্ট সেট কৰি ল'ব আৰু সেই যেটো ওপৰত যেটো পাসপোৰ্ট দিয়ে হেতু তলতো সেই পাসপোৰ্টটো এন্টাৰ কৰি ডিক্লাৰেচনত গুটিখিনি ওকে আছে তাৰ পিছত আপোনালোকে সাবমিট কৰি দিয়াৰ লগে লগে আপোনালোকৰ যিখন এপ্লিকেশন ফৰ্ম আছে সেইখন সাবমিট হৈ যাব বহুত সিম্পল ফৰ্ম হয় গটিকে মই আপোনালোকক ফিল আপ কৰি দেখুৱা নাই কেৱল স্টেপ কেটা কৈ দিছো আপোনালোকে কোনটো স্টেপত কি কৰিব লাগিব আৰু কেনে কোড আপোনালোকে কি আপলোড কৰিব লাগিব ঠিক আছে তাৰ পিছতো যদি আপোনালোকে কিবা প্ৰবলেম ফেস কৰে তেতিয়া হলে মোক কমেন্টত জনাব পাৰে নাইবা মোৰ ফেসবুক পেজও আছে পেজতো মোক ডাইৰেক্টলি মেছেজ কৰিব পাৰে ওকে আৰু যি ফটো বা আপোনালোকৰ সিগনেচাৰ বা ডকুমেন্টছৰ যি সমূহৰ সাইজ যদি ৰিসাইজ কৰোতে কিবা প্ৰবলেম পায় তাৰ ওপৰতো মোৰ চেনেলত বহুত কেটা ভিডিও আছে কেনেকৈ আপোনালোকে ডকুমেন্টছৰ সাইজ ৰিসাইজ কৰিব পাৰে কেনেকৈ ইয়াত ধৰি দিয়া সাইজ মতে ফটোসমূহ মিলাব পাৰে তাৰ ওপৰত মোৰ বহুত কিটা ভিডিও আছে হেকিটা আপোনালোকে চাই ল'ব পাৰে আৰু নাইবা আপোনালোকে এটা ওয়েবসাইট ইউজ কৰিব পাৰে ওয়েবসাইটটোৰ নাম হৈছে ৰিডিউস ইমেজেস ওকে সো ওয়েবসাইটটো এইটো হৈছে আৰু এই ওয়েবসাইটৰ লিংক মই মোৰ ভিডিও ডেসক্ৰিপচনত দি দিম তাৰ পৰা আপোনালোকে ওয়েবসাইটটো ব্যৱহাৰ কৰিব পাৰে বহুত সিম্পল হয় চাওক ওয়েবসাইটটো খোলাৰ লগে লগে আপোনালোকে এনেকুৱা এটা ইন্টাৰফেস দেখা পাব আৰু ইয়াতে চাওক আপলোড ইমেজ বুলি এটা অপচন আছে ওকে সো আপলোড ইমেজত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ফটো যি ডকুমেন্টছ বা সিগনেচাৰ আছে হেতু সিলেক্ট কৰিব ওকে সো চাওক মই মোৰ ফটোখন সিলেক্ট কৰিলো এছত ওপেন কৰিলো ওপেন কৰাৰ লগে লগে চাওক ফটোখন আপলোড হৈ গল ইয়াত তাৰ পিছত নেক্সট স্টেপত গুছি যাব যত আপোনালোকে ৰিসাইজ কৰিব পাৰে ওকে চাওক ইয়াতে ৰিসাইজৰ গুটেখিনি অপচন আহি গৈছে আপোনালোকে উইডথ মিলাব পাৰে পিক্সেলত হাইট মিলাব পাৰে তাৰ পিছত আপোনালোকৰ যেটো ইমেজৰ যেটো ফৰমেট আছে হেতু ইয়াতে ৰিডিউস কৰি মিলাব পাৰে আৰু যেটো সাইজ আছে সাইজটো আপোনালোকে বঢ়াব পাৰে বা কমাব পাৰে এটো বৰ্তমান 18 KB ভিতৰত হৈ আছে সাইজটো সো আপোনালোকে যদি বিচাৰে যে এটো আৰু বঢ়াই দিও অলপ মান তেতিয়া হলে এটো যেটো কোৱালিটি আছে কোৱালিটিটো অলপ বঢ়াই দিব ধৰক 95 কৰি দিব বা 100 কৰি দিব তেতিয়া হলে এটো বাঢ়ি যাব আৰু যদি আপোনালোকে সাইজটো কমাব খোজে তেতিয়া হলে কোৱালিটিটো অলপ কমাই দিব যেনে 60 70 80 এনেকুৱা কৰি দিব তেতিয়া হলে আপোনালোকৰ ইমেজৰ সাইজটো কমি যাব এই গুটিখিনি হোৱাৰ পিছত এই ৰিসাইজ বুলি যেটো বাটন আছে ইয়াত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত এই গুটিখিনি যেটো আপোনালোকে সাইজ দিলে সেই সাইজ মতে ৰিসাইজ হ'ব তাৰ পিছত আপোনালোকে চাওক ইয়াতে এটা অপচন আহি যাব ডাউনলোড ইমেজ বুলি ইমেজটো ডাউনলোড কৰি অনলাইন এপ্লিকেশনত বিচৰা মতে আপোনালোকে আপলোড কৰিব পাৰে ঠিক সো ফ্ৰেন্ডস এনেকৈ আমি অতি সহজে ডাইৰেক্টৰ অফ হেলথ সাৰ্ভিসত মুকলি হোৱা
59টা গ্ৰেড 4 পোষ্টত অনলাইন এপ্লাই কৰিব পাৰোঁ মই যিমান পাৰোঁ সহজত গোটেইখিনি বুজাবলৈ ট্ৰাই কৰিছোঁ তাৰ পিছতো যদি আপোনালোকৰ কিবা কনফিউজন আছে তেতিয়াহ'লে মোক কমেণ্টত জনাব ওকে নাইবা মোৰ ফেচবুক পেজ আসাম টেক ইনফো তাতো মোক ডাইৰেক্টলি মেছেজ কৰিব পাৰে আৰু ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে তেন্তে ভিডিঅ'টো লাইক কৰক কমেণ্ট কৰক আৰু শ্বেয়াৰ কৰক আৰু মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈও নাপাহৰিব গতিকে আজিলৈ এইখিনিয়ে ধন্যবাদ